এইফালে ৰাতিপুৱাই আলহী এগৰাকী ওলাইছেহি, দেখিছে নাই? এয়া দেখিছেনে, তেওঁ কি লৈ আহিছে ৰাতিপুৱাই? এয়া পিঠা লৈ আহিছে। এইটো তেওঁলোকৰ খেতি উঠিলে মানে, সেইকাৰণে মোলৈ ৰাতিপুৱাই নাঙল ধোৱা পিঠা লৈ আহিছে। এয়া ময়ো এটা খুলি লৈছোঁ খাবলৈ, এইটো খাওঁ আৰু পিঠাটো। মই এয়া চাহ বাকী লৈছিলোঁ, তাৰপৰা তেওঁকো চাহ অকণমান দিছোঁ খাবলৈ। এবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। আজিৰ দিনটো মই এয়া চাহ একাপ বনাই লৈছিলোঁ, তেনেকুৱাতেও বাইদেউকে চিঞৰি আহিলে, মোৰ কোন আহিছে, গৈ পিনি এওঁক দেখিলোঁগৈ, এওঁ সেই পিঠা কেইটামান লৈ আহিছে। খেতি উঠি পিনি এইটো নাঙল ধোৱা পিঠা বনোৱা আমাৰ এইফালে নিয়ম আছে, আৰু সেইকাৰণে পিঠা লৈ আহিছে। ময়ো এটা খাই চাওঁ আৰু, ৰাতিপুৱাই চাহ খোৱা টাইমতে ধুনীয়াকৈ উলিয়াইছেহি। এটা খালে পেট ভৰি যাব, চাহকণ খাই লওঁ আৰু। এইফালে কওক চাহ। কুটাই আনিছে, ঐ এইকেইটা ওলালে এবস্তা ধানত, এইকেইটাহে ধান চাউল ওলাইছে, দেখিছে? কিমান ওলাইছে তোত? 20 কেজি? অঁ, 20 কেজি ওলাইছে। দাইলটো পাতিছোঁ আৰু, আজি বস্তু এটা বনাব লাগিব। আজি আপোনাক বেলেগ বেলেগ বস্তু এটা বনাই খুৱাম ৰ'ব। ইয়াত অকণমান ৰেড চিলি দি দিছোঁ, কি দিছে, আৰু অকণমান নিমখ দি দিছোঁ, নিমখ বেছি হ'ল। এইখিনি মিলাই আজি বনাম, চাই থাকিব আৰু কি বনাম। এয়া আজি কি বনাইছোঁ চাব আৰু দেই আপোনালোকে ৰাইজসকল। আলু এইবোৰ লগাই নাই দেখোন ইয়াত, পিঠাগুড়িটো লাগি ধৰিব বুলি হৈছিলে, নাই লগা। এইখন ক'ত স্পাইৰেল পটেটো হ'ব আৰু, পিঠা চিঠা দি পিনে এনেকৈ হেৰি কৰিলোঁ নহয়। এতিয়া এইফালে মিঠাতেল দি দিছোঁ, একদম গৰম হৈ আছে তেল। আজি স্পাইৰেল পটেটো ময়ো বনাইছোঁ বাপেকে ঘৰতে, এয়া স্পাইৰেল পটেটো দেই। স্পাইৰেল পটেটো আজি বাপেকে ঘৰতে বনাইছে। আমাৰ স্পাইৰেল পটেটো হৈ আছে আৰু, খাবহে লাগে আৰু, দেখিছে কি ধুনীয়া ক্ৰিস্পি হৈছে, একদম মজা লাগিব খাব, এনেকুৱা মজা লাগিব আৰু, দেখিছে একদম কি ধুনীয়া স্পাইৰেল পটেটো হৈছে, একদম মজা মজা হৈ গৈছে আৰু, হৈয়ে গ'ল আৰু, এতিয়া নমাবহে লাগে আৰু খাবলৈ। এইফালে পিঁয়াজ গৰম হৈছে, দাইলত তেল মানে কঁঠাল গুটি, অমিতা, দাইল চব দি দিছোঁ মানে। স্পাইৰেল পটেটো
স্পাইরেল পটেটো দেখিছে নে? আমি কি নাজানো বলেছে? সব বস্তু বনাব জানো, গম পাইছে? হব পারো গাঁলিয়া ভূত, কিন্তু সব কামাতে এক্সপার্ট। এয়া স্পাইরেল পটেটো ঘরতে বনাই একদম ইজিছে। স্পাইরেল পটেটো ঘরতে বনালো, বস্তু বহুতখিনি বস্তু দরকার হয়, কিন্তু কত ইমান বস্তু বিচাৰি ফুৰিম আৰু বনাবলৈ, আৰু ইয়াতো কিবাকিবি দিব লাগে, ক'ত পাম সেইবোৰ বিচাৰি মেলি। এতিয়া এনেকৈয়ে খাই দিওঁ স্পাইৰেল পটেটো এপিচ। বৰ মজা লাগিছো, আপোনালোকো বনাই খাব এনেকৈ। সেই গুৱাহাটীলৈ যাব নালাগে স্পাইৰেল পটেটো খাবলৈ, ঘৰতে বস্তুখিনি যিখিনি বস্তু লাগে বনাবলৈ সেইখিনি বস্তু আনি পিনি ঘৰতে বনাই চাব। মোৰ বাৰু এতিয়া যিখিনি বস্তু লাগে গোটেইখিনি বস্তু নাই, হ'লেও এনেই বস্তুটো চালোঁ আৰু বনাই পিনি। আজিৰ ভাত এয়া সৰু মাছ, আলুগুটি ফ্ৰাই আৰু কচু, অমিতা, কঁঠালগুটি, তেনেকৈ দাইল। আৰু এইফালে ৰাইজেও খাইছে ভাত। স্পাইৰেল পটেটো একদম ভাতৰ লগতে লৈ লৈছোঁ আৰু খাবলৈ। তেন্তে ভাতকেইটা খাইছোঁ দেই। কাৰণে উঠিলে ৰজি ৰ খাবগৈ লাগিব পাই হাঁহ এটা এইফালে মই চাই দিয়ক ভাগে নাযায় বা হাঁহ খাবলৈ যাব নিব এইয়া হাঁহ লৈছোঁ দেই খাব দে খাব উঠিলে পূৰা কোলামোলা কৈছে কিন্তু ডাঙৰ বৰষুণে যাক আহিব এতিয়া সময় সন্ধিয়াই হ'লগৈ মই সেই ওচৰৰ মনালিছাহঁতৰ ঘৰৰ পৰাই হাঁহ এটা আনিলোগৈ কাইলৈ আমাৰ ঘৰত নিয়ম এটা আছে কি নিয়ম আপোনালোককো দেখুৱাম কাইলৈ ব্লগটোত আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে ভিডিঅ'বোৰ ভাল পালে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো লাইক কৰিব বাই বাই কাইলৈ লগ পাম আপোনালোকক অন্য এটা নতুন ব্লগত বাই বাই